So, okay, hello everyone. Welcome back to our today's Abhyas session. Aji ami geography কিছুমান questions কৰিম, ঠিক আছে? So, without any delay, let's start with today's session. First question to হৈছে which of the following are the north bank tributaries of the Brahmaputra river? আমি যেহেতুকে question paper দেখিব পাওঁ যে north bank tributaries Brahmaputra river or north bank tributaries hawk বা south bank tributaries hawk তাৰ ওপৰত questions আহে and it's frequently been asked. ঠিক আছে? So, ইয়াতে সুধিছে north bank tributaries ৰ ওপৰত, okay? So, first আমি চাওঁ হওক এফালৰ পৰা, ঠিক আছে? দিখৌ, জীয়াভৰালী, কপিলী আৰু শংকুচ। দিখৌ আমি জানো দিখৌৰ নদীখন হৈছে সাউথ বেংক ট্ৰিবিউটাৰী, ঠিক আছে? নাগালেণ্ডৰ পৰা অৰিজিন হৈছে, okay? Then যেহেতুকে এখন সাউথ বেংক ট্ৰিবিউটাৰী হৈ গ'ল, so ইয়াতে আমি কি কৰিব পাৰিম, এলিমিনেট কৰিব পাৰিম এতিয়া, okay? Only one code, only 1 2 3 1 যত আছে তাতে কাট খাই যাব, ঠিক আছে? এইগিটা অপশন আমি এলিমিনেট কৰি দিব পাৰিলো। আফটাৰ দ্য অপশন বি আৰু সি আছে, ঠিক আছে? জীয়াভৰালী আৰু কপিলী। কপিলী ৰিভাৰ হৈছে সাউথ বেংক ট্ৰিবিউটাৰী। নগাঁৱত কপিলী ৰিভাৰ পোৱা যায় এণ্ড বহুকেইখন ডিষ্ট্ৰিক্টৰ থ্ৰু কপিলী ৰিভাৰখন আহি ব্ৰহ্মপুত্ৰত জইন হৈ, ঠিক আছে? সো ইয়াৰে কাৰেক্ট এনসাৰটো হ'ব option C, okay? Only 2 and 4, that is জীয়াভৰালী আৰু শংকুচ ৰিভাৰখন হৈছে দুইখন ৰিভাৰে ব্ৰহ্মপুত্ৰৰ নৰ্থ বেংক ট্ৰিবিউটাৰিজ হয়, okay? ইয়াতে এক্সপ্লেনেশ্যন দি থোৱা আছে, আপোনালোকে চাই ল'ব। আগতো বহুত কেইটা কোৱেশ্চন আমাৰ জিঅ'গ্ৰাফি অভ্যাস সিৰিজত অনা হৈছে ব্ৰহ্মপুত্ৰ ৰিভাৰ নৰ্থ বেংক আৰু সাউথ বেংক ট্ৰিবিউটাৰিজৰ ওপৰত, ঠিক আছে? Which of the following statements are correct? The prime meridian passes through Greenwich in the United Kingdom. So, ইয়াতে সুধিছে prime meridian ৰ কথা কৈছে, ঠিক আছে? Prime meridian ক'ৰ পৰা পাছ কৰে কৈছে Greenwich, ঠিক আছে? Greenwichত এটা observatory আছে, okay? Royal Observatory আছে United Kingdomত and তাৰ through prime meridian pass কৰে, okay? Then ইয়াতে কৈছে international date line roughly follows 180-degree longitude but zigzags to avoid land. Yes, international date line to 180-degree longitude আছে, কিন্তু land আছে কাৰণে কি হৈছে international লাইনত date লাইনত এটা এনেকে আমি zigzag দেখিব পাওঁ, ঠিক আছে? ইয়াতে ধুনীয়াকৈ দি থোৱা আছে ডায়াগ্ৰামটোত, okay? So, এটো correct হয়, okay? Statement 1 and 2 are correct and yes, সদায় মনত ৰাখিব prime meridian কিমান ডিগ্ৰী লংগিটিউড হয় 0 ডিগ্ৰী লংগিটিউড হয়, ঠিক আছে? এণ্ড ইয়াৰ পৰা কি কৰে, ইয়াৰ পৰা মানে টাইমিংটো ক্যালকুলেট কৰিবলৈ আৰম্ভ কৰে, okay? The equator divides the earth into eastern and western hemisphere. No, equator ক'ত আছে, equator এডাল, okay? 0 ডিগ্ৰী, okay? equator হৈ গ'ল এণ্ড equator কি কৰে, equator northern hemisphere and southern hemisphere divide, ঠিক আছে? So, equator আৰ্থক দুটা পাৰ্টত ডিভাইড কৰে, northern hemisphere and southern hemisphere, okay? So, eastern and western নহয়, okay? ইয়াতে কি হৈ গ'ল, থাৰ্ড ষ্টেটমেণ্টটো ইনকাৰেক্ট হৈ গ'ল। So, আমি কি কৰিব পাৰিম, অপশ্যন A is the correct answer, ঠিক আছে? So, ইয়াতে এক্সপ্লেনেশ্যন দি থোৱা আছে, আপোনালোকে চাই ল'ব পাৰিব। Then, a small place in a desert where water and plants are found is called. So, desertত এটা small জাগা আছে য'ত আমি জানো যে desertত survive কৰিবলৈ easy মানে একেবাৰে কঠিন হয়। কিয় কঠিন হয়? কাৰণ তাত water পোৱা নাযায় and water নাথাকিলে কি হয়, water নাথাকিলে vegetation নহয়, ঠিক আছে? Life survivalৰ কাৰণে তাতে chances নাথাকে। So, ইয়াতে কি কৈছে, ডেজাৰ্টত কিছুমান জায়গা আছে য'ত water আৰু plants পোৱা যায় and সেইখিনি জায়গা কি বুলি কোৱা যায়, oasis বুলি কোৱা যায়, okay? So, ইয়াতে ডায়াগ্ৰাম এটা দি থোৱা আছে। Oasis is a fertile spot in desert, so য'ত আমাৰ vegetation grow হ'ব পাৰে because of the presence of water, ঠিক আছে? and তাৰ পৰা কি হয়, life supportance হয়, okay? life exist কৰিব পাৰে তাতে। Then আমাৰ বুক কিছুমান আছে, ঠিক আছে? যেহেতুকে আমি অলৰেডি বহুত কিটা মানে
ভিডিঅ'ছত কৈয়ে আহিছোঁ ষ্টিল কৈ দিছোঁ যে আমাৰ এইকেইখন বুক বহুত আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট হ'ব পাৰে কাৰণ ইয়াতে InExam PYQত আছে ample amount of questions ঠিক আছে সেইখিনি হৈছে PYQs APSC Departmental examৰ and আপোনালোকে চাব পাৰিব প্ৰেক্টিছ কৰিব পাৰিব with explanation দি থোৱা আছে অসম ওডিচি য'ত নেকি আপোনালোকে অসমৰ বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে সেইখন ইউজ কৰিব পাৰিব কাৰণ তাতে অসম হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটি ইকনমি কালচাৰ সকলোবোৰ একেলগতে মাৰ্জ কৰা আছে ঠিক আছে এণ্ড মানচিত্ৰ এখন মেপ হয় য'ত আপোনালোকে কুইক ৰিভিজনৰ কাৰণে ইউজ কৰিব পাৰিব তাতে ধুনীয়াকৈ ফিজিকেল প্লাছ পলিটিকেল বহুত ধুনীয়াকৈ সুন্দৰকৈ দিয়া আছে Next question to Sao. Which of the following correctly matches the entry point with the range of Kaziranga National Park? So, yate Kaziranga National Park or entry point koise range of kotha koise. Thik ase? So, Kohara Western Range or entry point. Then Bagori koise Central Range. Ogratoli koise Eastern Range. And Ghorakati koise Northern Range ঠিক আছে সো অগ্ৰাতলি আমি জানো ইষ্টাৰ্ণ ৰেঞ্জ হয় বাট ইয়াতে কহৰাটো কি হৈ গল কহৰা ইয়াতে হৈ গল বাগৰি সেন্ট্ৰেল ৰেঞ্জ বি দিছে নহয় কহৰা হৈ গল সেন্ট্ৰেল ৰেঞ্জত পৰিব ওকে দেন ঘৰাকাটি হৈ গল বুঢ়াপাহাৰ বুঢ়াপাহাৰ ৰেঞ্জত পৰিব ঠিক আছে দেন ইয়াতে কি আছে বাগৰি হৈ গল ওয়েস্টাৰ্ণ ৰেঞ্জত ওকে সো অপশন সি will be the correct answer ঠিক আছে এক্সপ্লেনেশন দি থোৱা আছে দেন the river which has its source outside India ইণ্ডিয়াৰ বাহিৰৰ পৰা কোনখন ৰিভাৰ আহিছে তাৰ সোৰ্সটো তাৰ অৰিজিনটো ইণ্ডিয়াৰ বাহিৰত কোনখন ৰিভাৰ আছে সেইখন হৈছে ব্ৰহ্মপুত্ৰ ৰিভাৰ টিবেটৰ পৰা আহিছে ঠিক আছে অৰিজিন তাৰ এটা গ্লেচিয়াৰৰ পৰা হৈছে ওকে দেন ইয়াতে টিবেটৰ পৰা আহি অৰুণাচল প্ৰদেশ হৈ ক'ত সোমাইছে অসমত সোমাইছে ঠিক আছে সো অৰুণাচল প্ৰদেশত কি বুলি কোৱা যায় ব্ৰহ্মপুত্ৰ ৰিভাৰখন আপোনালোকে কমেন্ট সেকশনত গৈ ক'ব ওকে দেন টিবেটত কি কোৱা যায় টিবেটত চেংপো ৰিভাৰ বুলি কোৱা যায় ওকে এণ্ড আমাৰ ইয়াত ব্ৰহ্মপুত্ৰ ৰিভাৰ বুলি কোৱা যায় এণ্ড অলসো বাংলাদেশত ব্ৰহ্মপুত্ৰ ৰিভাৰখন কি বুলি কোৱা যায় আপোনালোকে কমেন্ট সেকশনত গৈ কৈ দিব ব্ৰহ্মপুত্ৰ ৰিভাৰ ইট অৰিজিনেটস ফ্ৰম Chemayongdong Glacier okay near Kailash Range in Tibet in Tibet it is known as Sangpo okay and it enters India in Arunachal Pradesh then Arunachal Pradeshor pra Ahomot Humai okay with reference to the topic of cancer which of the following statements are correct yate side statement dia ase and hudise je kuntu statement correct hoy hudise thik ase so it passes through 17 countries including India Saudi Arabia and China koise okay then ahi gol it passes through ami ite sabole boje yar pra kiba eliminate koribo parim niki and yes topic of cancer or a question to ahe maximum thik ase and tate kisuman keteba ki kore kisuman question di thwa thake the topic of cancer passes through which state so kisuman stateৰ নাম দিয়া থাকে তেতিয়া আপুনি কনফিউজ হৈ যাব পাৰে ঠিক আছে ইণ্ডিয়াত 8খন ষ্টেট থ্ৰু পাস কৰে ঠিক আছে টপিক অফ ক্যান্সাৰ ৰাজস্থান গুজৰাট মধ্য প্ৰদেশ ওকে ঝাৰখণ্ড ছত্তীশগড় দেন আহিব ত্ৰিপুৰা দেন ওয়েস্ট বেংগল ঠিক আছে সো এনেকে এগিখন ষ্টেটৰ পৰা ক্ৰস কৰে দেন ইয়াতে যেহেতুকে 10 ষ্টেটস দি থোৱা আছে এটো এলিমিনেট কৰি দিব পাৰিব ওকে ইয়াতে হৈ গল 8 ষ্টেটস হ'ব লাগে So third statement to jihetuke ami kate disu then ami pao option A and C okay and A and C pra ami ki uliabo laibo etia sabo laibo je eto 23.5 degree north latitude hoy noy yes it is correct okay 23.5 degree north latitude yes it is correct option C is the correct answer it passes through 17 countries okay including India, Saudi Arabia and all okay and India jehetuke 8 states of through pass kore and Mahi river ki hoy dubar ke mane ami pass kori joa dekhu thik ase eta ebar hoise Madhya Pradesh then ebar hoise Gujarat okay
সো ইয়াতে ধুনিয়াকৈ এক্সপ্লেনেশন দি থোৱা আছে 17 কান্ট্ৰিজৰ নাম দি থোৱা আছে ঠিক আছে ওয়েস্টার্ন সাহারা বাহামাস মেক্সিকো ওকে নাই আলজেরিয়া ওকে এবলাক ধুনিয়াকৈ দি থোৱা আছে দেন ইন্ডিয়াত কি হয় 10 স্টেটস দি থৈছে যেটো নেকি ৰং হয় কৈ থোৱা আছে মেনশন কৰি থোৱা আছে ইয়াতে ওয়েস্টৰ পৰা ইষ্টলৈকে ধুনিয়াকৈ দি থোৱা আছে গুজৰাট ৰাজস্থান মধ্য প্ৰদেশ ছত্তীশগড় ঝাৰখণ্ড ওয়েস্ট বেংগল ত্ৰিপুৰা এণ্ড মিজোৰাম ওকে সো ধুনিয়াকৈ এক্সপ্লেনেশন দি থোৱা আছে আপোনালোকে চাই লব এণ্ড ইয়েস অভ্যাসৰ আগৰ ক্লাছতো মই টপিক অফ ক্যান্সাৰৰ ওপৰত কোৱেশ্চনছ কৰাইছিলো এণ্ড আপোনালোকে যদি জিওগ্ৰাফিৰ মানে অভ্যাস সেশনটো চাই আগৰ প্ৰিভিয়াস সেশনখিনি তাৰ পৰাই কোনোবাটা সেশনত আপোনালোকে পাই যাব ওকে So next question to question in which of the following places in Assam are iron ore deposits found iron ore deposits অসমৰ কোনকিখন ঠাইত পোৱা যায় খুদিছে ঠিক আছে এখন ঠাই হৈছে গোৱালপাৰা এণ্ড আন এখন ঠাই হৈছে ধুবুৰী ঠিক আছে সো ধুবুৰীত দুটা জায়গাত পোৱা যায় গোৱালপাৰাত দুটা জায়গাত পোৱা যায় এণ্ড ধুবুৰীত এটা জায়গাত পোৱা যায় সো ধুবুৰীত যেটো জায়গাত পোৱা যায় সেই জায়গাডোখৰ নাম হৈছে চন্দৰডিঙা হিলছ ওকে এণ্ড ইয়াতে ধুনিয়াকৈ এক্সপ্লেনেশন দি থোৱা আছে ধুবুৰী ডিস্ট্ৰিক্টত পৰে ঠিক আছে লেঙ্গুপাৰা আৰু কুমৰি দুটা জায়গা হয় য'ত গোৱালপাৰাৰ হয় ঠিক আছে তাতে পায় ওকে দেন which of the following is or are not north bank tributary of the Brahmaputra river north bank tributary কোনটো নহয় সুধিছে ঠিক আছে দিখৌ river হৈছে ব্ৰহ্মপুত্ৰৰ আমি ফার্স্ট কোৱেশ্চনত কৰি আহিছিলো তাতে সুধিছিলে ঠিক আছে নর্থ বেংক ট্রিবিউটারি কোনটো হয় সুধিছিলে ইয়াতে কি সুধিছে যেটো নর্থ বেংক ট্রিবিউটারি নহয় সুধিছে ঠিক আছে দিখৌ ৰিভাৰটো কি হৈ গল দিখৌ ৰিভাৰটো হৈছে সাউথ বেংক ট্রিবিউটারি ঠিক আছে দেন গাভৰু বেলচিৰি গংগাধৰ এগিখন ৰিভাৰ কি হৈ গল এগিখন ৰিভাৰ হৈ গল নর্থ বেংক ঠিক আছে ধুনিয়াকৈ এক্সপ্লেনেশন দি থোৱা আছে গাভৰু ৰিভাৰ লোকেশন কোড হয় ব্ৰহ্মপুত্ৰ কেনেকৈ জয়েন কৰে তেজপুৰত জয়েন কৰে ঠিক আছে বেলচিৰি ৰিভাৰ এটো বেলচিৰি হয় ঠিক আছে ওকে বেলচিৰি হয় সো ইয়াতে কেনেকৈ কোড জয়েন কৰে দেখাইছে শোণিতপুৰ ডিস্ট্ৰিক্টত ঠিক আছে এণ্ড ইট জয়েন্স দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ওকে ধুনিয়াকৈ এক্সপ্লেনেশন দিয়া আছে আপোনালোকে চাই লব এণ্ড ইয়াৰে হৈ গল কাৰেক্ট এনসাৰ টু অপশন বি ওকে অপশন বি that is Dikhou river okay then the point on the earth's surface directly above the earthquake focus is called so earth surface or directly above the earth surface or যেটো point হয় earthquake or point হয় হেতু কি কোৱা যায় হেতু কোৱা যায় epicenter ঠিক আছে then the older alluvial plain above the level of the flood plains is known as which of the following so yate flood plains or mane yate ki ho goise yate kisuman jagar naam dise like ami high level or pra jetia mountain region or pra jetia ahi ami low level le pau hi river jaga le pau hi thik ase so tetia ki hoi jay tetia kisuman jaga bilak মানে ল্যান্ড বুৰ সয়েল হিসাবত মানে ডিভাইড কৰা গৈছে ঠিক আছে সো ইয়াতে কি দিছে তাৰাই খাদৰ ভাঙ্গৰ এন্ড ভাবৰ ঠিক আছে একেবাৰে কাখৰ যেটো ৰিজন হয় ৰিভাৰৰ একেবাৰে কাখৰ যেটো ৰিজন হয় যেটো ফ্লাড লেভেল মানে ফ্লাড আহে তাতে ঠিক আছে সো হেতু ৰিজন হৈ গল খাদৰ এন্ড খাদৰটো কি হল ইট ইজ মানে হাইলি ফাৰ্টাইল ওকে highly fertile hoy thik ase then next ahi jabo bhangar okay so just ki koise above the level of the flood plains hetu hoy gol bhangar okay yes thank you so much আজি ইমানে আসলে আমাৰ অভ্যাসৰ 10টা কোৱেশ্চন কমপ্লিট কৰিছো এন্ড নেক্সট আকো এনেকৈ কোৱেশ্চনছ লৈ আহিম যেহেতুকে আমাৰ অভ্যাস সিৰিজটো সদায় কন্টিনিউ হৈ থাকে আপোনালোকে চাব নাপাৰিব এন্ড ইয়াতে যিমান 10 টাকে কোৱেশ্চনছ দিয়া হয় সপ্তাহত 5 দিনকে যদি আপোনালোকে এদিন 10 টাকে কোৱেশ্চন পাইছে দেন সেই কোৱেশ্চনখিনি প্ৰেক্টিস কৰিলে আপোনালোকৰ কাৰণে বহুত হেল্পফুল হ'ব থ্যাংক ইউ সো মাচ ডু সাবস্ক্ৰাইব টু InExam